গুৱাহাটীৰ বজাৰত ওলাইছে অক্টোপাস ফ্রাই। অক্টোপাস দেখি ওচৰৰ পৰা চাবলৈ মানুহৰ হেতাও পৰা। কোনোৱে অক্টোপাসৰ সৈতে ফটো লৈছে, কোনোৱে আকৌ কেতিয়াও ওচৰৰ পৰা নেদেখা অক্টোপাস হাতেৰে চুই চাইছে। মুঠতে সকলোৰে মাজত আনন্দ, কিয়নো কেতিয়াও ওচৰৰ পৰা নেদেখা অক্টোপাস আজি তেওঁলোকে ওচৰৰ পৰা দেখিছে, হাতেৰে চুই চাইছে, অক্টোপাসৰ সৈতে ফটো তুলিছে। লগতে একাংশই অক্টোপাস ফ্রাইৰ জুতি লৈছে। পিছে কৰ পৰা গুৱাহাটীলৈ আহে অক্টোপাস, কিমান দামত ক্ৰয় কৰে এই অক্টোপাস, বা এটা অক্টোপাস ফ্রাইৰ প্লেটৰ দাম কিমান? অক্টোপাস ক'ৰ পৰা আনিছে? গুৱাৰ পৰা আনিছোঁ। কেজি কিমানকৈ? 1280 টকা মোৰ পৰে, মই 1500-1600 টকাত বিক্ৰী কৰোঁ। আৰু পাৰ প্লেট কেনেকৈ দিয়ে? পাৰ প্লেট 300 টকা। ফ্ৰাই কৰি দিয়ে নে পুৰি দিয়ে? ফ্ৰাই কৰি দিয়ে, ৰাইতা টাইপত, মানে একদম একো দিয়া নাযায় ইয়াতে, তোমাৰ কি বাদা নহৰু পেষ্ট আৰু পিঁয়াজ আৰু একো নাই। আৰু গুৱাহাটীত যিহেতু পাবলৈ নাই নেপায়, আৰু সঁহাৰি কেনেকুৱা গ্ৰাহকৰ? নাই, মোৰ মানে মোৰখন যিখন ষ্ট্ৰীট ফুড আছে তাতে তোমাৰ প্ৰায় 2-3 কেজি প্ৰত্যেক দিনাই যায়। কাৰণ মানুহখিনি ইমান ধুনীয়াকৈ একচেপ্ট কৰিছে। কাৰণটো হ'ল মানে কি, এতিয়া বাৰ্বিকিউ নেশ্যনৰ 1250 টকা, 1300 টকাত কোনোবাই খাব যোৱাতকৈ ষ্ট্ৰীট ফুডত পাই আছে আৰ্লি 300 টকা। আৰু আমাৰ মিডিল ফেমিলিখিনিৰ কাৰণে মানে 1200 টকা খোৱাটো এফৰ্ড কৰিব নোৱাৰে। মিডিল ফেমিলি বাচ্চাখিনিৰ ওপৰত চিন্তা কৰিহে মই সেইটো কাম কৰিছোঁ। কাৰণ আজিকালি বাচ্চাবোৰে চব বস্তু টেষ্ট কৰিবলৈ বিচাৰে, বাচ্চাখিনিক টেষ্ট দিবৰ কাৰণে মই এইটো কাম কৰিছোঁ। আপুনি ডেইলি আনে? ডেইলি আনে। গুৱাৰ পৰা অকল আনে নে আৰু বেলেগৰ পৰা? 3 দিনৰ মূৰে মূৰে আহে মোৰ মাল। কেৱল গোৱাৰ পৰা আহে? গোৱা, বম্বে, দুটা জেগা আছে। মোৰ তাতে ভাইটি দুজন থাকে, সিহঁতে দি পঠিয়ে, সিহঁতে তাতে হোটেলতে কাম কৰে আৰু সিহঁতে মোৰ কাৰণে চাপ্লাই দিয়ে। এইদৰে এতিয়া গুৱাহাটীৰ বজাৰতো উপলব্ধ হৈছে অক্টোপাসৰ ৰেচিপি। এই দৃশ্য সদ্য সমাপ্ত দ্বিতীয় সমবায় মেলাৰ। কিন্তু আপুনি অক্টোপাসৰ জুতি ল'ম বুলি ভাবিছে নেকি? চিন্তা নকৰিব, গুৱাহাটীৰ জয়ানগৰত প্ৰতিদিনাই উপলব্ধ অক্টোপাস। অক্টোপাসৰ সোৱাদ ল'ম বুলি ভাবিলে জয়ানগৰলৈ আহিব, তাতেই ল'ব পাৰিব সাগৰীয় খাদ্য অক্টোপাসৰ জুতি। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।